ওকে আজি এই যে ভিডিও আছে এই ভিডিওটোত মই আপোনালোকক দেখাই দিব বিচাৰিছো যে BA BSC BCOM 5th সেমিষ্টাৰৰ CBCS ছাত্ৰ-ছাত্ৰীসকলে কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব গতিকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাব এতিয়া চাওক আপোনালোকৰ যি ফৰ্ম ফিল আপ আছে এটো কৰিবৰ বাবে জিও পৰ্টেলত আহি ষ্টুডেন্ট পৰ্টেলত আহিব লাগিব আহি ইয়াত আপোনালোকৰ যেটো পৰীক্ষাৰ ৰোল নম্বৰ আছে হেতু দিব ইয়াত ডেট অফ বাৰ্থটো দিব দি ইয়াত ক্যাপচাটো ফিল কৰিব গতিকে মই আপোনালোকৰ আগতে গোটেইখিনি কাম এতিয়া কৰি আছো গতিকে ইয়াত মই এতিয়া লগইন কৰিম লগইন কৰাৰ পিছত আপোনালোকৰ যেটো এক্সাম ফৰ্ম আছে এক্সাম ফৰ্মত জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত চাওক এই দুটা আপোনালোকৰ কম্পালসৰি পেপাৰ চাওক ইয়াত আপোনালোকৰ কম্পালসৰি পেপাৰ আছে তাৰ আগতে আপোনালোকে এটা কাম কৰিব লাগিব মিডিয়া ফৰ্ম যেটো এক্সাম আছে এক্সামটো সিলেক্ট কৰিব লাগিব ইয়াত আপোনালোকৰ দুটা অপচন আছে এটা আছে ইংলিশ এটা আছে এছামিস গতিকে আপোনালোকৰ যদি এছামিস হয় এছামিস সিলেক্ট কৰিব আৰু যদি হে ইংলিশ হয় ইংলিশ সিলেক্ট কৰিব ইয়াৰ পিছত আপোনালোকে জানে যে যদি হে অনাৰ্স হয় তেতিয়া হলে আপোনালোকৰ দুখন অপচনাল পেপাৰ থাকে তাৰ সেই দুখন পেপাৰ আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰি কিনে হেতু আপোনালোকে সাবমিট কৰিব গতিকে এই ক্ষেত্ৰত মই এই দুটা সিলেক্ট কৰিছো যিহেতুকে এই যি পেপাৰ আছে এই পেপাৰ দুখন অধ্যয়ন কৰোৱা হৈছে যদি হে আপোনালোকৰ জিওগ্ৰাফি অফ ট্ৰান্সপোৰ্টেশন বা আৰবান জিওগ্ৰাফিও কোনো মহাবিদ্যালয়ত পঢ়ায় জিওগ্ৰাফি ডিপাৰ্টমেন্টত তেতিয়ালে হেতু আপোনালোকে সিলেক্ট কৰিব আপোনালোকৰ যেটো সাবজেক্ট হয় সাবজেক্টৰ এগেইনষ্টে যি পেপাৰ পঢ়ায় সেই পেপাৰ কিটা আপোনালোকে সিলেক্ট কৰিব ইয়াৰ পিছত আপোনালোকে থাৰ্ড সেমিষ্টাৰটো ৰিপিট নিদিয়ে গতিকে ফাৰ্স্ট সেমিষ্টাৰটো নোৱাৰে গতিকে এইটো অপচন আপোনালোকে এনেকৈ থৈ দিব যদি হে ইন কেস থাৰ্ড সেমিষ্টাৰত কাৰোবাৰ ব্যাক লাগি গৈছে তেতিয়া হলে ইয়াত আহি কিনে থাৰ্ড সেমিষ্টাৰ যেটো এৰিয়া আছে এটো সিলেক্ট কৰিব কিন্তু ইয়াত আপোনালোক গুটেইটা আহিছে কাৰণ ইয়াতে মই কৈছো যে আপোনালোকৰ যেটো থাৰ্ড সেমিষ্টাৰৰ ফলাফল আছে হেতু আপোনালোকৰ ৰিপ্ৰসেস কৰাইছে এটো ফলাফল এতিয়ালৈকে দিয়া হোৱা নাই গতিকে এতিয়া আপোনালোকে কি কৰিব লাগিব সাবমিট এক্সাম ফৰ্মত ক্লিক কৰিব লাগিব সাবমিট এক্সাম ফৰ্মত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা নোটিফিকেশন বা এনেকুৱা এটা পপ আপ আহিব টু ইনফো পেনেল এক্সাম ফৰ্ম সাবমিটেড সাকসেসফুলি ইয়াৰ পিছত আপোনালোকৰ যেটো পৰীক্ষাৰ মাচুল আছে সেই পৰীক্ষাৰ মাচুলটো দিব লাগিব তাৰ কাৰণে ইয়াত আহিব লাগিব ইয়াত আই হিয়াৰ বাই টিক কৰিব লাগিব একসেপ্ট এণ্ড মেক পেমেন্টত ক্লিক কৰিব লাগিব তাৰ পিছত আপোনালোকৰ গেটৱে আহিব যত আপোনালোকৰ যেটো পেমেন্ট আছে পেমেন্টটো কৰিব লাগিব এই ক্ষেত্ৰত আপোনালোকে বিভিন্ন ধৰণৰ অপচনসমূহ পাব ইয়াত মই ভাৰত যেটো কিওয়াৰ্ড আছে ভাৰত কিওয়াৰ্ডটো মই ইয়াত ইউজ কৰি কিনে যেটো পেমেন্ট আছে মই কিওয়াৰ্ডৰে আপোনালোকৰ সাবমিট কৰি দিম বা পেমেন্ট কৰি দিম আপোনালোকেও যেনেকৈ পেমেন্ট কৰিব বিচাৰে তেনেকৈ পেমেন্ট কৰিব পাৰিব যেটো অপচনে আপোনালোকে দিয়ে এতিয়া আপোনালোকৰ আগতে আপোনালোকে দেখিব পাৰিছে যেটো পেমেন্ট আছে পেমেন্টটো মই কৰি আছো বৰ্তমান ইয়াত যেতিয়াই মই পেমেন্টটো হ'ব ইয়াত আপোনালোকৰ কি হ'ব এটো ৰিডাইৰেক্ট হ'ব এতিয়া সব ইয়াত আপোনালোকে ফেইল দেখাই দিব এতিয়া সব পেমেন্ট ফেইল দেখাই দিলেও আপোনালোকে ভয় কৰিব লগা একো নাই ইয়াত জাস্ট আপোনালোকে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ নতুনকৈ ইয়াত আপোনালোকে লগইন কৰিব লাগিব নতুনকৈ লগইন কৰাৰ পিছত কি কৰিব লাগিব হেতু মই খুব ধুনিয়াকৈ দেখাই দিম এতিয়া ইয়াত আহিব এক্সাম ফৰ্ম ডাউনলোডত যদি আহে ইয়াত চাওক আপোনালোকৰ 5th সেমিষ্টাৰৰ যেটো এক্সাম ফৰ্ম আছে এটো আহি হৈ গৈছে আৰু পেমেন্টটো হৈ গৈছে কিন্তু এপ্ৰুভটো পেন্ডিং হৈছে কাৰণ এতিয়ালৈকে এপ্ৰুভ কৰাই নাই কাৰণ এইবিলাক আপোনালোকে নিগিনে মহাবিদ্যালয়ত জমা দিব লাগিব গতিকে পেমেন্ট ৰিসিপ্টৰ বাবে মই ইয়াত জাস্ট ক্লিক কৰিম যেটো পেমেন্ট ৰিসিপ্ট আছে পেমেন্ট ৰিসিপ্টটো মই আপোনালোকৰ সাবমিট কৰি দিম ইয়াত মই প্ৰিন্ট আউট উলাম ওকে এনেকৈ আপোনালোকৰ যি পেমেন্ট আছে পেমেন্ট কৰিব আৰু আপোনালোকৰ যি এক্সাম আছে এক্সাম ফৰ্মখন ফিল আপ কৰি কিনে মহাবিদ্যালয়ত জমা দিব গতিকে পৰীক্ষাৰ বাবে আপোনালোকক সকলোকে শুভেচ্ছা দিলো আপোনালোকে অফলাইন পৰীক্ষা দিব গৈ আছে আন্ডাৰ গ্ৰেজুৱেট লেভেলত দ্বিতীয়বাৰৰ বাবে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলো E-PATHSHALA পৰিয়ালৰ তৰফৰ পৰা গতিকে এই ভিডিওটো টিমেন আছিল আশা কৰো আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হলেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হলেও উপকৃত কৰিছে তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰক এই ভিডিওটো আপোনালোকে যিমান পাৰে সিমান শেয়াৰ কৰক যদি এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহলে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিলে E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য লক উন্নত ভিডিওটো প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জটিলতা এই ভিডিওৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই হোম